স্টাডি উইথ ডিপল চেঞ্জলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, যিটো ৰিক্ৰুইটমেণ্ট আছিলে কনষ্টেবল এ পি আৰৰ আছিলে 441টা পদ, এনেকৈ বিভিন্ন ধৰণৰ পদ 15 ফেব্ৰুৱাৰী 2022 চনত খোলা দিছিলে। তাৰ যিটো ৰিটেন এক্সামিনেশ্যনৰ কলিং লেটাৰ আহিব সেইটো কেতিয়া আহিব তাৰ বিষয়ে আমি আলোচনা কৰিম, লগতে ইয়াৰ কিমান কাট অফ মাৰ্ক যাব পাৰে, লগতে কিমান কেণ্ডিডেটক মাতিব সেইটো মই আপোনালোকক জনাম। বন্ধু বান্ধৱীসকল, এইটো চাই লওক, যিটো এইটো আছিলে এইটো 15 ফেব্ৰুৱাৰী 2022 চনত এইটো অনুষ্ঠিত হৈছিলে আৰু ইয়াৰে অলৰেডি পি ই টি টেষ্ট হৈ গ'ল। গতিকে আপোনালোকে বন্ধু বান্ধৱীসকল ডিচেম্বৰ মাহতে আপোনালোকে ইয়াৰে ৰিটেন এক্সামিনেশ্যনৰ কাৰণে এডমিট কাৰ্ডসমূহ পাব। আৰু আপোনালোকৰ ফেব্ৰুৱাৰী মাহৰ আগত, যেনেকৈ ফেব্ৰুৱাৰী 2023ৰ আগত আপোনালোকৰ ৰিটেন এক্সামিনেশ্যনো কণ্টেক্ট হৈ যাব। গতিকে যিসকলে ফিজিকেল টেষ্ট পাছ কৰিছে ভালদৰে, বা যিসকলে ফিজিকেল টেষ্ট পাছ কৰিছে সকলোৱে যাতে ইয়াৰ প্ৰতি প্ৰিপাৰেশ্যন কৰি থাকে। গতিকে ইয়াতে কিমানজন কেণ্ডিডেটক মাতিব আপোনালোকক মই কৈ দিয়াৰ লগতে তাৰ ভিত্তিত মই ইয়াৰ কাট অফটো মই জনাবলৈ চেষ্টা কৰিম। চাওক তো বন্ধু বান্ধৱীসকল, ইয়াৰে যিটো ভেকেঞ্চি আছে, ইয়াতে যিমানটা ভেকেঞ্চি আছে টোটেল ভেকেঞ্চিৰ 5 টাইমছত আপোনালোকক মাতিব। এইটো মই কোৱা নাই, ইয়াতে উল্লেখ আছে, ইয়াতে চাওক আপোনালোকে, দ্য কেণ্ডিডেটছ উইল বি কল্ড ফৰ দ্য ৰিটেন টেষ্ট ইন অৰ্ডাৰ অফ মেৰিট দ্য ৰেট অফ 5 টাইমছ অফ দ্য নাম্বাৰ অফ পোষ্ট এলোটেড ইন ৰেচপেক্ট অফ ইটছ কেটেগৰী। তো গতিকে ইটছ কেটেগৰী মিনছ আপোনালোকৰ যে যেনে ধৰা হ'ল কিছুমান কাৰ্পেণ্টাৰত ইমান আছে, ইয়াতে 441টা কনষ্টেবলত আছে, গতিকে তাক আমি যদি 5 টাইমছলৈ ডিভাইড কৰোঁ তেনেহ'লে কিমানকৈ মাতিব। তো তাৰ ওপৰতো মই এটা অলৰেডি PDF বনাইছোঁ, সেই PDFটো আপোনালোকক দেখুৱাই দিছোঁ কিমানজনকৈ মাতিব, আপোনালোকক চাই লওক বন্ধু বান্ধৱীসকল। এইটো চাওক বন্ধু বান্ধৱীসকল, মই এডভাৰ্টাইজমেণ্টৰ ভিত্তিতে কৰিছোঁ, এইটো একদম সঠিক তথ্য। এছিষ্টেণ্ট স্কোৱাড কমাণ্ডাৰত আপোনালোকৰ পোষ্ট আছে, OBCৰ কাৰণে কিমানটা আছে 3টা, গতিকে জেনেৰেলৰ কাৰণে 3টা আছে, গতিকে ইয়াতে 15টা মাতিব জেনেৰেল কেটেগৰীৰ ফালৰ পৰা। আপোনালোকে জানে OBCৰ যদি নম্বৰ পায় তাত বেছিকৈ, গতিকে সি জেনেৰেল কেটেগৰীতে সোমাই যাব অট'মেটিক। হয়তো সি ST হ'ব পাৰে, SC হ'ব পাৰে, গতিকে জেনেৰেলৰ সদায় কম্পিটিশ্যনটো ষ্টেট লেভেলত হাই থাকে। তো OBCৰ 5টা মাতিব কাৰণ এটা পোষ্ট আছে, STPৰ কাৰণে 5টা, ইয়ান টোটেল এছিষ্টেণ্ট স্কোৱাড কমাণ্ডাৰত মাতিব আপোনালোকৰ 25জন মাতিব। আৰু ড্ৰাইভাৰ অপাৰেটৰৰ ক্ষেত্ৰত যদি চাওঁ আমি, ড্ৰাইভাৰ অপাৰেটৰৰ ক্ষেত্ৰত ঠিক তেনেকৈ মাতিব টোটেল 60জন। ইয়াতে চাওক আপুনি OBCৰ ফালৰ পৰা, জেনেৰেলৰ ফালৰ পৰা মাতিব 35জন, OBCৰ পৰা 15জন, SCৰ পৰা 5জন, ST প্লেন এৰিয়াৰ পৰা 5জন। নেক্সট আপোনালোকে চাওক, কনষ্টেবল UBৰ পৰা মাতিব আপোনালোকক 10জনকৈ মাতিব, কনষ্টেবল UBৰ পৰা। এইটো জেনেৰেলৰ 5জন আৰু OBCৰ 5জন, যিহেতু এটা এটা পোষ্ট, এইটো পোষ্টৰ সংখ্যা আৰু এইটো নাম্বাৰ অফ কেণ্ডিডেট, অ'কে, যিসকলক ৰিটেন এক্সামলৈ মাতিব। গতিকে 5 টাইমছ বুলি কৈছে, সেইটো কৈছোঁ। আৰু চবতকৈ ইম্পৰ্টেণ্ট এইটো এটা চাওক আপোনালোকে, যিটো কনষ্টেবল চবতকৈ হায়েষ্ট বেছি পোষ্ট আছে ইয়াতে, কনষ্টেবল WWT অপাৰেটৰ। ইয়াতে চাওক OBCৰ ফালৰ পৰা 312 পোষ্ট আছে, আৰু ইয়াক যদি আমি 5ৰে মাল্টিপ্লাই কৰোঁ, এনেকৈ 5টা কেণ্ডিডেট হ'ব, অ'কে। তো এটা পোষ্টৰ বিপৰীতে 5জনকৈ কেণ্ডিডেট থাকিব, 1:5 থাকিব, ৰিটেন টেষ্টলৈ মাতিব। 1560জন মাতিব জেনেৰেলৰ, OBCৰ 450জন, SCৰ 105জন, STPৰ প্লেনৰ 80জন আৰু ST হিলছৰ 10জন, গতিকে মুঠ 2205জন অকল কনষ্টেবলৰ ফালৰ পৰাই ৰিটেন টেষ্টলৈ মতা হ'ব। তো আপোনালোকে চাওক ইয়াতে OBC জেনেৰেলৰ ক্ষেত্ৰত যে অকল জেনেৰেলেই পাব, আপোনালোকে জানে এইটো ষ্টেট লেভেলত OBCৰ নম্বৰ যদি জেনেৰেলৰ নম্বৰ পাবলৈ সক্ষম, গতিকে সেই OBCৰ পৰা তেনে ল'ৰাজন ক'ত যাব, UR-ত গুচি যাব, জেনেৰেলত গুচি যাব। তো নেক্সট আপোনালোকে কনষ্টেবল মেছেঞ্জাৰৰ ক্ষেত্ৰত আপোনালোকক মাতিব 70জন, মেছেঞ্জাৰৰ ক্ষেত্ৰত আপোনালোকক 70জন মাতিব, কাৰ্পেণ্টাৰৰ ক্ষেত্ৰত 15জন মাতিব, কাৰণ জেনেৰেলত 2টা পোষ্ট আছে, SCৰ 1টা পোষ্ট আছে, গতিকে ইয়াতে আপোনালোকক 15জন মাতিব, ঠিক আছে। আৰু ইয়াতে ডিচপেচ ৰাইডাৰ চাওক, গতিকে ডিচপেচ ৰাইডাৰ কিমান মাতিব, জেনেৰেলৰ মাতিব 20জন, আৰু OBCৰ মাতিব 10জন, ST মাতিব 5জন, ST মাতিব 10জন ৰিটেন টেষ্টলৈ, আৰু ST হিলছৰ মাতিব 5জন, টোটেল 50জন কেণ্ডিডেট ইয়ালৈ মাতিব। এতিয়া বন্ধু বান্ধৱী কাট অফ মাৰ্কলৈ আহোঁ। গতিকে আমি ইতিমধ্যে আমি গমেই পালোঁ যে 5 টাইমছৰ হিচাপত ভালেখিনি সংখ্যক কেণ্ডিডেটক ৰিটেন এক্সামলৈ মাতিব, যিহেতু কনষ্টেবল ইউৰ কাৰণে 2205জন মাতিব। তো গতিকে 2205জন মাতিব লগা হ'লে আপোনালোকে জানে যোৱা বছৰো 2বাৰ কাট অফ মাৰিব লগা হৈছিলে, এটা এবাৰ কাট অফ কি হৈছিলে হাই যোৱাৰ কাৰণে, এবাৰ কি হ'ল কেণ্ডিডেট কমি গৈছিলে যোৱা বছৰ, সেইকাৰণে আকৌ ছেকেণ্ড লিষ্ট আহিছিলে, ছেকেণ্ড লিষ্টত প্ৰায় সংখ্যক ল'ৰাবিলাকৰে নাম আহিছিলে, সেইটো আপোনালোকেও জ্ঞাত তাৰ বিষয়ে। গতিকে ইয়াতো ঠিক তেনেকুৱাই হ'ব, গতিকে বন্ধুবান্ধৱ আপোনালোকে জেনেৰেল কেটেগৰীৰ পৰা আহে 2324ৰ পৰা আপোনালোকক মাতিব, বা খুব বেছি 25 তাৰ ওপৰত নাযায়, গতিকে OBCৰ পৰা 22 23 22 পালে বা 23 পালে সেইখিনি যথেষ্ট, SC ST কাৰণে সেইখিনি যথেষ্ট, কিছুমান এনেকুৱা আছে 20 মাৰ্কছ পালে যথেষ্ট। তো গতিকে তথাপিতো আমি যদি এজ এ কম্পিটিশ্যন হিচাপত চাবলৈ যাওঁ, 100% হিচাপত চাবলৈ যাওঁ, গতিকে 25 যদি আপোনালোকে জেনেৰেল কেটেগৰীৰ পৰা হয় তেনেহ'লে মাতাচোন খুবেই আছে, 100% বুলি ক'ব পাৰিব, 99% আপোনালোকে চিউৰ হ'ব পাৰে। গতিকে 2324ও যাব পাৰে, 25টো মই মেক্সিমাম ধৰিছোঁ, গতিকে মিনিমাম 22 23
জেনেৰেলৰ ফালৰ পৰা থাকিব, অফিচাৰ ফালৰ পৰা ঠিক তেনেদৰে 21-22 বা পইণ্টৰ ডিফাৰেঞ্চ থাকিব পাৰে অলপ চলপ। তেনেকৈ এছচিৰ ক্ষেত্ৰত 1 নম্বৰ 2 নম্বৰ বা 21-ৰ পৰা মাতিব পাৰে, গতিকে তেনেকুৱাকৈ মাতিব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকক মই কৈছোঁ যে ডিচেম্বৰ মাহত ইয়াৰে বিষয়ে নটিফিকেশ্যন পাব আপোনালোকে, আৰু জানুৱাৰী ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকে ৰিটেন এক্সামটো কণ্ডাক্ট হ'ব, আৰু তাৰপিছত যি যি টেষ্ট হয় ড্ৰাইভাৰৰ কাৰণে ড্ৰাইভিং টেষ্ট হ'ব, বাকীবিলাকৰ কাৰণে যি যি টেষ্ট পোষ্ট ৱাইজ আছে সেইবিলাক হোৱাৰ পিছত ফাইনেল মেৰিট লিষ্ট আহিব টোটেল মাৰ্কৰ ওপৰত, আৰু তেতিয়া যেতিয়া ফাইনেল মেৰিট লিষ্ট নাম আহিব তেতিয়া আপোনালোকৰ চাকৰিটো হৈ যাব। গতিকে বন্ধু বান্ধৱীসকলৰ ভিডিঅ'টোত এইখিনি আছিল, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে যিসকল কেণ্ডিডেটে ইয়াতে সফল হৈছে তেখেতসকলক ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে তেখেতসকলক জনাওক যে ৰিটেন এক্সামলৈ আপোনালোকে প্ৰিপাৰেশ্যন কৰি থাকক। ধন্যবাদ, জয় অসম।